কিন্তু ভাড়াঘৰৰ ছোৱালী দেখিলে বৰ বেছি স্বামীলা নকৰিবা কৈ দিছো কিন্তু কি যে কথাবোৰ কোৱা উজ্জ্বলৈ চালে জানো কিবা বেলেগ বস্তু চকুত পৰে তোমাৰ চকুলৈ চালেই মোৰ চকু চাত মাৰি ধৰে ডাক্তৰে কৈছে নহয় একেবাৰে মাইনৰ অপাৰেশ্যন লগে লগে ভাল হ'ব জানো মাইনৰ বুলি তাকে বোলো খবৰ এটা লৈ যাওঁ মনটো ভাল লাগি থকা নাছিল সেইকাৰণে চিধাই আপোনাৰ ইয়ালৈ গুচি আহিল হেৰি মই যাওঁ লগ কৰাৰ সময় মোৰ পিছত দেৰি হ'ব এইটোৱে ঘৰ বুঝিছা এইটোৱে ঘৰ মানে কোনটো ঘৰ সেইটো কোনটো ঘৰত আমি থাকিম সেইটো কওক আগতে আজিলৈকে নিজৰ মাটি এটুকুৰালৈ ঘৰ এটাতো সাজিব নোৱাৰিলেই এইটো ঘৰৰ পৰা সেইটো ঘৰ সেইটো ঘৰৰ পৰা সেইটো ঘৰ বাংলাদেশী নিচিনাকে ঘূৰি ফুৰ ভাগ্য ভাল ছোৱালীজনী হোষ্টেলত ৰাখিছে নহলে তাই কম লাজ পালেহেঁতেন নে তুমি আৰম্ভ কৰিয়েই দিলানে আহি ভৰিখন থৈছোহে হেৰা মানুহজন বৰ ভাল বুজিছা মানুহগৰাকীও বৰ ভাল বৰ সাদৰী মানুহ সেইকাৰণে জাপ মাৰি আহি এইখিনি পালেহি অন্য ঘৰ নাপালে বলাচোন ঘৰটো বেয়া নহয় তোমাৰহে পছন্দ হোৱা নাছিল বুইছা মোৰটো একো নাই যতে ৰাতি ততেই কাটি এই আমুকি আই বোপায়ে তেনেকৈ কষ্টত ৰখা নাছিল আপোনাৰ লগত পৰিহে মোৰ এনেকুৱা হ'ল হ'ব দিয়াচোন মনে মনে থাকা মানুহে কি বুলি মানুহে ভাবিবলৈ কি আছে মোৰ পুৰা কপালৰ কথা চবেই জানো মনে মনে থাকা আগতে ঘৰটোত সোমাই লওঁচোন তাৰপিছত যিমান বকা বকি থাকিবা হেৰা কাকতিটো নাই হস্পিটালত পৰি আছে শ্ৰীমতীহে আছে সেইকাৰণে একেবাৰে দাড়ি চাৰি কাটি চেলোৱা তামোলটো হৈ আছে আপুনি কালি যে হস্পিটালত লগ পাইছিলো ভাড়াঘৰৰ কথা মই আকৌ পাহৰি যোৱা নিচিনাই হৈছিলে এইকেইদিন মানে বৰ টেনচনত আছো বুজিছে কাইলৈ এখেতৰ অপাৰেশ্যনটো হ'ব আৰু আমাৰ এখেতেও হস্পিটেলত ইমান টেনচন দিছে নহয় হেৰি নহয় আপোনালোক মানে একেবাৰে আহিলেই নেকি আমি একেবাৰে ঘৰ বাৰী এৰি থৈ আহিছো ঘৰটো চাফা কৰাই নহ'ল নহয় মানে এইকেইদিন বৰ চিন্তাত থাকিলো যে কোনো কথা নাই আমি নিজেই চাফা কৰি ল'ম বান্দি এজনী আহিছো নহয় মনে মনে থাকাচোন হেৰি আপোনালোক মানে অকমান ৰ'ব মই চাবি পাত লৈ আহিছো মই মানে হস্পিটেললৈ যাবলৈ ওলাইছিলোৱেই ৰ'ব দেই আইঐ দেহি আমিয়ে চাফা কৰি ল'ম মোৰ আৰু অন্য কাম নাই মনে মনে থাকাচোন অশান্তি কৰি নাথাকিব অশান্তি মই কৰিছো নে আপুনি কৰিছে এতিয়াতো আৰু শান্তিয়ে শান্তি সাদৰী তিৰোতা এগৰাকী আহিছে নহয় এৰা তুমি মনে মনে থাকা ভিতৰত সোমোৱাৰ পাছত যিমান বকা বকি থাকিবা চাৰিপাত ইয়াতে থৈছিলো দেখোন আৰে ঐ ইয়াতে থৈছিলো নহয় ক'লৈ গ'ল আজিহে আহিব লাগেনে এনেই অত টেনচন আকৌ এইটো এটা টেনচন দিছেহি ইয়াতোতো নাই দেখোন ক'ত গ'লনো বাৰু এখেতলৈ ফোন এটা কৰি সোধো নেকি মই হস্পিটেলত থকা মানুহটোক আৰু এইটো কথা সুধিম নে অত জানো গ'ল পাই অমন মন অমন শুনচোন ক'তনো যায় বাৰু কি হ'ল হয় সেয়া তুমি এতিয়ালৈকে ওলোৱাই নাই মানে দেউতাই কিন্তু তাত ৰৈ ৰৈ চিন্তা কৰি থাকিব পিছত গালি খাবা ৰহ ওলাবলৈনো ক'ত সময় পালো কচোন পইচা ভাড়াঘৰ ল'বলৈ মানুহ আহিলে নহয় চাবিটো বিচাৰি পোৱা নাই ভাড়াঘৰ ল'বলৈ মানুহ আহিলে নেকি তাকেই তিনিদিন পিছত অহা হ'লেও হয় নাই নাই নহয় নহয় কালিয়ে মোক তেখেতসকলে কৈ থৈ গৈছে নহয় আজিয়ে আহিব বুলি তাকেইতো চাবিটো বিচাৰি পোৱা নাই নহয় এতিয়া আৰু ঘৰটো চাফা কৰা নহ'ল আৰে মই ৰাতিপুৱাই ঘৰ চাফা কৰি থৈছো
ডাষ্টৰুমত এডভান্স লৈ থৈছো, চাফা কৰি নিদিলে নহব নহয়। অ' তোক মানে এডভান্স দি থৈ গৈছে? অ' ভালেই হ'ল দে, মই আকৌ পইচা পাতিৰ কথা সুধিবই নহ'ল। অহ হেৰি, ফেমিলিটো ভাল, তাৰ মানে চৰকাৰী চাকৰি এটাও আছে, নতুনকৈ বিয়া পাতিছে, মোক চব কথা কৈ থৈ গৈছে নহয়। কি নতুনকৈ বিয়া পাতিছে? অ' এতিয়াহে বিয়া পাতিছে? কি এতিয়াহে বিয়া পাতিছে? তোমাৰ ল'ৰাই যে এতিয়াও বিয়া পতা নাই সেইটো খবৰ ৰাখিছা নে নাই? লোকক কয় আকৌ এতিয়াহে বিয়া পাতিছে। এ হ'ব, সোনকালে চাবি পাত লৈ আহ, কেতিয়া বাবা ৰৈ আছে দেখেতকল, সোনকালে আহ। ক'ত বাট হ'লো চাবিটো? অহ এইটো পালোহি ৰবা, তুমি এক মিনিট ৰবাচোন। বৰ বেয়া লাগিছে জানা, তোমাক ইমান কষ্ট দিলোঁ, আপুনি অলপ উঠি দিয়কচোন, আমাৰ মানে এওঁৰ বহুত ভাগৰ লাগিছে। আমিও খোজকাঢ়ি আহিছোঁ, আমাৰো ভাগৰ লাগিছে, এওঁটো ডেকা মানুহ। আৰে বুজি নাপায় কিয়, গাড়ীতে আনিলোঁ হয়, কিন্তু মই ভাবিলোঁ অলপ খোজকাঢ়িলে মনটো ভাল লাগিব, অকণ উঠি দিব নোৱাৰে নেকি? হ'ব দিয়া, ময়ে উঠি দিছোঁ, ইয়াতে বহিব দিয়া। বাহ বাহ, পানী খাবা নেকি? পানী নেখাওঁ, একাপ ৰেটি পোৱা হ'লে। ৰেটি? বাইদেউ ফ্লাক্সত ৰেটি আছে নেকি? ৰেটি মানে লাল চাহ, আমাৰ সেইবোৰৰ অভ্যাস নাই, লগত লৈ আহিব লাগে। বৰ দিগদাৰ হ'ল দেই, তুমি অলপ ধৈৰ্য ধৰাচোন। হেৰি মানে অকণমান দেৰি হ'ল বুজিছেনে, চাবিটো বিচাৰি পোৱা নাছিলোঁ, আমাৰ ল'ৰাটোৰ হাতত আছে। অমন মুন চাওঁ লৈ আহ আকৌ সোনকালে। অ' এখেতসকল আপোনালোকৰ লগত আহিছে? নহয় আমিও ঘৰ ল'বলৈ আহিছোঁ। ঘৰ? হয়, কিন্তু ঘৰ এটাহে আছে, আৰু সেইটোতো কেতিয়াবা এখেতসকলক আমাৰ এখেতে দি থৈছে। নাই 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 নাই, কালি আপোনাৰ ল'ৰাটোৰ লগত পইচা পাতি দি চব ফিক্স কৰি থৈ গৈছোঁ। ৱাহ, সেইটো কেনেকৈ হ'ব, ঘৰ এটাই আছে আৰু সেইটো আজি কাহানি বা এখেতসকলক আমাৰ এখেতে দিয়ে থৈছে। হস্পিটেললৈ যোৱাৰ আগতো আমাৰ এখেতে মোক দহাই দহাই কৈ থৈ গৈছে, আৰু কালিও এখেতে গৈ আমাক হস্পিটেলত লগ কৰি আহিছে। অ' আপোনালোক আহিলে ন? হয়। আচ্ছা আচ্ছা, মই চব ঠিক ঠাক কৰিয়ে থৈছোঁ ৰুমটো, অলপ কনজেষ্টেড আৰু, মিলাব লাগে। একো নাই দিয়ক, একো নাই, বলা মই তোমাক ৰুমত ধুনীয়াকৈ চাহ একাপ বনাই দিম। অ' এখেতেই তেখেত ন? হয়। নমস্কাৰ। চাবিটো যাব পাৰে আপোনালোক। নহয় ৰ'বাচোন, ৰ'বা ৰ'বা ৰ'বা, চাবিটো দিয়াচোন। কিয়? দিয়াচোন চাবিটো। এইটো চাবি নহয় নেকি? তই এইবোৰ কি কৰিছ? নহয় মানে ঘৰ এটাহে আছে, আৰু সেই ঘৰটো কেতিয়াবাই দেউতাৰে এখেতসকলক দি থৈছে। কি? অঁ কি? আরে সেইটো কেনেকৈ হ'ব, এওঁলোকৰ পৰা টকা 2000 এডভান্স লৈ থৈছোঁ কালি। তোমালোকে যদি বেলেগক ৰুম দি থৈছিলা মোক আগতে ক'ব লাগিছিল। হিৰো তই আগতে কেতিয়া ঘৰ ভাড়ালৈ দি পাইছ কচোন, সদায় তই এইবোৰ কাম দেউতাৰে কৰে, আৰু তইতো মোক এবাৰ সুধিব পাৰিলিহেঁতেন। অঁ এতিয়া নিজৰ ঘৰখনৰ মই ৰুম এটা ভাড়ালৈ দিবলৈ সুধি সুধি কাম কৰিব লাগিব ন? আজিলৈকে তাৰমানে মোৰ সেইখিনি স্বাধীনতা নাহিলেই। ইয়াত স্বাধীনতাৰ কথা নাহে, তই যদি মোক এবাৰ সুধি ল'লিহেঁতেন এইবিলাক খেলি মেলি নহ'লেহেঁতেন। চাওক আপোনালোকৰ যিকোনো এটা পৰিয়ালেহে ঘৰটো ল'ব পাৰিব, আৰু মানে খেৰৰ ঘৰ এটা আছে, অকণমান ৰিপেয়াৰিঙৰ কাম বাকী আছে, যদি কোনোবা থাকিব বিচাৰে থাকিব পাৰে। নাই নাই নাই, আমি খেৰি ঘৰত থাকিব নোৱাৰোঁ, মানে আমাৰ এওঁৰ মানে খেৰি ঘৰত থাকিলে অলপ এলাৰ্জি হয়। অঁ আমিও ইয়াত কেঁচা ঘৰত থাকিম বুলি ইয়ালৈ অহা নাই নহয়। মোৰ মানুহ থাকিব দে এখন ঘৰত। নহ'ব নহয়, তই ক'লে নহ'ব নহয়, তোৰ বাপেৰে ঠিক কৰি থৈ গৈছে, বাপেৰৰ মানুহ থাকিব ইয়াত। কি কথা কৈছা, মোৰ মানুহ থাকিব? নহ'ব, দেউতাৰ মানুহ থাকিব। মই কৈছো মোৰ মানুহ থাকিব। নহ'ব, দেউতাৰে ঠিক কৰি থৈ গৈছে, দেউতাৰ মানুহ থাকিব। নাই নাই, মোৰ মানুহ থাকিব দেই, কথা নকবা, মোৰ মানুহ থাকিব, মই বেছি চৰিব নোৱাৰো, মোৰ মানুহ বাকী আছে, মই কৈছো মোৰ মানুহ থাকিব। অ কি হে জ্যোতিষ দেৱ কি কৰি আছে? অ আপুনি, আপুনি বা আকৌ কিয় আহিলে, কালি কিন্তু আপুনি মোক বেছ মককেল বনালে দেই। হেৰি আমিতো বুজা নাই, হে আপুনি বুজাত ভুল কৰিছে। হেৰি মই বোলে যোৱাকালি কি হ'ল এই কথাটো জানি যাওঁ। হে নাই নাই, একো হোৱা নাই, মোৰ ভুল হৈছে বুলি তেখেতসকলে বুজি পালে, একো কোৱা নাই, ভাল মানুহ তেখেতসকলে, ভাল কথা, চবটো আৰু বদমাছ মানুহ নহয়। অঁ আজিহে অৱশ্যে মোৰ অলপ চিন্তা বেছি হৈছে। জ্যোতিষৰো যদি এনে অৱস্থা হৈ তেতিয়াহ'লে আমাৰ কি থাকিল? এই জ্যোতিষ মানুহ বাবেইতো চিন্তাত পৰিছোঁ, কি কৰা যায় এতিয়া ভাবিয়ে পোৱা নাই নহয়। হেৰি মই কিবা সহায় কৰিব পাৰোঁ নেকি? পুলিচ মানুহটো নোৱাৰিব, বুজিছে, কালি 2:15 পৰা যিবোৰ মানুহৰ নামৰ আদি আখৰটো খ, বৰ বেয়া যুগ চলিছে, মৰণ যুগ।
মোৰ ভতিজা এটা আদি আখৰটো খ তালেহে চিন্তা লাগিছে বুঝিছেনে মা কচম খ আখৰটো মৰণ যুগ তাৰ মানে মৰবোৱে নেকি অঁ ন মইলো একেবাৰে মৰা নিচিনাই মৰা নিচিনা মানে একেবাৰে মৰাই ভাল হেৰি কোনো বিধান কোনো খণ্ড নাই বুঝিছে এনেকুৱা যুগ বছৰত এবাৰহে আহে অ জ্যোতিষ দেৱ মোৰ নামটো খগেন মোৰ কিবা হ'ব নেকি হে কি ইচ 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 অ মই জনাই নাছিলো নহয় কালি 12:15 একেবাৰে বেয়া কি তাৰ মানে মৰাটো খাটাং মোৰ জ্যোতিষ চৰ্চাত আজিলৈকে খেলি মেলি হোৱা নাই বিশেষকৈ এই ক্ষেত্ৰত যাকে চাইছো তাৰে মিলিছে হেৰি মই কি কৰিম এতিয়া কওকচোন আপুনি মোৰ মানুহজনী 2:15 পৰা একদম সাৱধান হৈ থাকিব বিছনাৰ পৰা একদম নানামিব আৰু একো নেখাব আকৌ খাব নোৱাৰো কি ঠিক খাই থাকোঁতে কিজানি চৰচৰণি আহি যায় হা তেনেকৈওতো মানুহ মৰে সাৱধানতাৰ বিকল্প নাই আপুনি ঠিক কথা কৈছে দেই মোৰতো এনেই দিন বয়া চলি আছে এইখনটো পাৰ হ'লে ভালেই ভাল কিবাকে খনটো পাৰ হ'লেই হ'ল আৰু হেৰি কেইটা বাজিছে চাই দেখচোন 2:12 2:12 নহয় মই যাই এতিয়া বিচনাত উঠো কালি 2:15 আগত মই বিচনা পাই নামনো জক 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 এই মোৰ ভতিজাটো খবৰটো কেনেকৈ দিওঁ এতিয়া মোৰ সেইটোহে চিন্তা লাগিছে হেৰি মই আহোঁ দক হে ভগৱান মোক ৰক্ষা কৰা এই ৰত্নাকৰ জিৰ'ল্ডৰ লগত ধেমালি সহ্য কৰিব পাৰি যেন কুকুৰ তেন টাঙোন ভাগ্যেহে মই নামটো আগতে জানি থলো মৰণ যু গম পাবি তুমিনো ইমান কিয় চিন্তা কৰিছা কোৱাচোন মই আছো নহয় আৰু মই তোমাক কোনেও চাব নোৱাৰাকৈ চাৰিওফালে বেৰি থাকিম যোৱা মই তোমাক বেয়া পাইছো এইবোৰ এইবোৰ নৰক যন্ত্ৰণাহে ভোগ কৰিছো সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে আনৱান্টেড 21 ডেজ গৰ্ভ নিৰোধক গলি অন্নপূৰ্ণা ঘি ইজ গুড জুনিয়ৰ হৰলিক্স আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোট আইডিয়া 4G প্ৰেগা কেম প্ৰেগনেন্সি ডিটেকশ্যন কিট অব খুশখবৰী ঘৰ বেঠে ইণ্ডিকা ইজি হেয়াৰ কালাৰ হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ আৰু TVS আপাচি RTR আৰুতো উপায় নাই কি কৰিম কোৱা এতিয়া আৰু ইয়াৰ পৰা ওলাই বেলেগ কলৈ যাম তুমি কথাবোৰ পাছতে অকণমান ভালকৈ ক'ব পাৰা ভাবিছিলো নিৰিবিলিকৈ কটাম মই কিবা ভবা নাছিলো নেকি তুমি ইমান কিয় চিন্তা কৰিছা মাত্ৰ কেইদিনমানহে তেওঁলোকে কেইদিনমানৰ পাছত বেলেগ এটা ঘৰ মেনেজ কৰি দিম বুলি কৈছে কিন্তু একেটা ঘৰতে এনেকৈ কেনেকৈ কটাবা নহয় নহয় মানে এটা ৰুমতে এখন পৰ্দা তৰি দিব এফালে তেওঁলোক থাকিব আৰু এফালে আমি আৰু আমাৰনো বেলেগ ফালে চাবলৈ সময় ক'ত তুমি মোৰ ফালে চাই থাকিবা আৰু মই তোমাৰ ফালে চাই থাকিম আমি যোৱাৰ কথা কোৱা নাই নহয় তেওঁলোকেওতো চাব পাৰে তেওঁলোক বয়সস্থ মানুহ ল'ৰা ছোৱালী থাকিলেও বেলেগ কথা বলা কি ভাবিছিলো কি হ'ল তুমিনো ইমান কিয় চিন্তা কৰিছা কোৱাচোন মই আছো নহয় আৰু মই তোমাক কোনেও চাব নোৱাৰাকৈ চাৰিওফালে বেৰি থাকিম যোৱা মই তোমাক বেয়া পাইছো হ'ব দিয়া মই তোমাক ভাল লগা কৰি দিম নহয় তুমি বৰ দুষ্ট আহা এতিয়া বলা বেগটো মই লৈছো তুমি মোবাইলটো লোৱা আহা আপোনাৰ লগত বিয়া হৈ মোৰ বহুত অভিজ্ঞতা হ'ল দেই আজি আকৌ এইটো নতুনকৈ অভিজ্ঞতা হ'ল মাজত কাপোৰ আঁৰি থকা মৰা দিনলৈকে আৰু কিমান তিতা সহ্য কৰিব লাগিব হেৰা মই মৰা নে তুমি মৰাৰ কথা কৈছা হেৰি মই মৰি আপোনাক ভোগ কৰিবলৈ এৰি নিদিওঁ আপুনি মৰা কথা কৈছো হেৰা মই মৰি গ'লে তুমি কাৰ লগত থাকিবাহে অকলে থাকিম আপোনাৰ লগত থকাতকৈ অকলে থকা বহুত ভাল হেৰি আপুনি পাহৰি আকৌ সিপাৰ নহ'ব এৰা এহাল নতুনকৈ বিয়া হৈ আহিছে বুজিছা সেইহালক দেখি মোৰ সেই বিয়াৰ দিনটোলৈ মনত পৰিছে হে তোমাৰ মনত পৰেনে আমি বিয়া হৈ অহাৰ পাছত এটা যে সৰু ঘৰত আছিলোঁ আৰু আমাৰ সেই থকা ভাড়াঘৰটো বেৰবোৰ ডাঠ কাগজৰ আছিল নেপেলাওঁ অতীতৰ সেইবোৰ কথা মনত নেপেলাওঁ সেইবোৰ কথা মনত পৰিলে মোৰ মগজটো একেবাৰে গৰম হৈ উঠে আপোনাক টেটুত চেপি মাৰি পেলাবৰ মন যায় হেৰা তোমাৰ অতীতৰ কোনো কথা ৰোমাঞ্চিত নকৰেনে
তুমি একোৱে মনত নেপেলোৱানে? নেপেলাওঁ বুলি কৈছো নহয়, সেই কথা মনত পৰিলে মগজটো একেবাৰে গৰম উঠি যায়। সেইবোৰ মনত পেলাই থাকিব নালাগে। এ নতুন দৰা কইনা দেখি এতিয়া নিজৰ কথা মনত পৰিল। পৰকিতি চৰিছে। বলক এতিয়া পাকঘৰৰ বস্তুবোৰ ঠিক ঠাক কৰি লওঁগৈ। এইবোৰ এইবোৰ নৰক যন্ত্ৰণাহে ভোগ কৰিছো। মানুহজনীৰ অন্তৰত মৰম চেনেহ বোলা বস্তু একোৱে নোহোৱা হৈ গ'ল দেই। মৰম ভালপোৱা এই ধুনীয়া ধুনীয়া শব্দবোৰ যেন অভিধানৰ পৰা নোহোৱাই হৈ গ'ল। হে, মই যে এটা কি নিৰস জীৱন যাপন কৰি আছো। হ'ব, চিন্তা কৰিব নালাগে, মই মানে আপোনাক এটা তাবিজ দিম। তাবিজৰ দাম বেছি নহয়, 799 টকা। হ'ব হ'ব। ইমান লৰালৈকে মাতি পঠিয়ালে যে, মইতো ভাড়াটো এডভান্স দিয়ে থৈছো, পইচা পাতি হলে নিবিচাৰিব দেই। বেপাৰ একেবাৰে মন্দা। বহক, মই পইচাৰ কাৰণে মতা নাই। কাইলৈ মানে আমাৰ এখেতৰ অপাৰেশ্যনটো হ'ব, তাকে বোলো অকণমান চাই দিয়কচোন ৰাশিফলটো কোন সময়ত কৰিলে ভাল হ'ব। অ' সেইটো কথা। মই আকৌ ভয়ে খাইছিলোঁ নহয়, বৰ ভাল কাম কৰিছে, বৰ ভাল কাম কৰিছে। এনেকৈ খনগুনি কাম কৰাটো ভাল। নামটো কি আছিল, হেমন্ত নহয় জানো? ৰাতিপুৱা 8:15 নৱমীত গৈছে। নৱমী? কোন নৱমী? এই মানে মাইকী মানুহবোৰে একেটা মূৰটো খালে আৰু কৈছো নহয়। ধৈৰ্য ধৈৰ্য, মহিলা নহয় নহয়, তিথি, নৱমী তিথিত সোমাব। বেয়া নহয় কিন্তু ভাল বুলিও ক'ব নোৱাৰি, বিশেষ চিন্তা কৰিবলগীয়া নাই। হেৰি, আপুনি বিশেষ চিন্তা কৰিবলগীয়া নাই বুলি কৈ আকৌ দেখোন চিন্তাতে পেলালে। বিপৰীত লিংগৰ প্ৰভাৱ বিদ্যমান। হেৰি নহয়, এই ডাক্তৰগৰাকী মহিলা নে? মানে যিয়ে অপাৰেশ্যনটো কৰিব? নাজানো নহয় কোনে অপাৰেশ্যন কৰিব। মানে বিপৰীত লিংগৰ লগত অলপ খেলি মেলি আছে, বিশেষ ভাবিবলগীয়া একো নাই। পৰাপক্ষত অলপ মহিলাৰ পৰা আঁতৰত ৰাখিব। হ'ব, চিন্তা কৰিব নালাগে, মই মানে আপোনাক এটা তাবিজ দিম। তাবিজৰ দাম বেছি নহয়, 799 টকা। হ'ব হ'ব, আপুনি দিয়কচোন, মই চব কৰিম বুজিছেনে, আৰু মই কিবা কিবি আগো বঢ়াই থৈছোঁ। হ'ব হ'ব, মই তাবিজটো বনাই আনিম, আপুনি কঁকালতে ধাৰণ কৰি ল'ব। হ'ব, ঠিক আছে। হেৰি নহয়, ৰচি আছে নহয়? ৰচি ৰচি নাই নহয়। হ'ব, মই মেনেজ কৰিম, আপুনি ভাড়াতে পইচাটো কাটি দিব দেই। অঁ, আহিছোঁ। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰোঁ বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেস মল 33 কেশকালা, ইহি হে সহি, এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস, জি ডি এ ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, প্রেগা ক্যাম, প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, আর টিভিএস আপাচি আরটিআর।